Sri Krishna Hilo, Golva Homoche election will be given. Sauk Bhagwan Sri Krishna Loy BJP He Razditi Kolvapare Bhagwan Sri Krishna Mar Hidoyat Ase Ohomor Manor Protek Hidoyat Bhagwan Krishna Proti Sodha Ase A BJP Bhagwan Nam Lolu Kunu Bosabonore G Dole Dukia Manor Uporot Otresar Kore G Dole অসমৰ মাটি লাহে লাহে কিনি লৈছে সব নিজৰ ব্যক্তিগত সম্পত্তি কৰি লৈছে জি দলে অসমৰ মানুহক নিজৰ ব্যক্তিগত এটিএম দৰে ব্যৱহাৰ কৰি টেক্স বঢ়াই পইচা তুলিছে জি দলে অসমৰ মানুহক মাজত সংঘাত সৃষ্টি কৰি এটা বিশেষ বৰ্গৰ মানুহক তিৰস্কাৰ কৰিছে সেই দলৰ লগত ভগৱান থাকিব নোৱাৰে ভগৱান সদায় জনসাধাৰণৰ লগত থাকিব বিজেপি দলৰ লগত নহয় Protect Raizor লগত থাকিব আর রাইজৰ আবেগ আজি তারিখত বিজেপি বিৰুদ্ধে আছে মই নিজৰ বক্তিতাত কলো যে বিজেপিয়ে হিন্দু মিয়া ৰাজনীতি কৰি থাকে আৰু কংগ্ৰেছ দলে আমি প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ দেৱৰ আদৰ্শ লৈ প্ৰত্যেক হিন্দুৰ মানুহৰ অধিকাৰৰ কাৰণে সংগ্ৰাম কৰি যাম প্ৰত্যেক মুছলমানৰ মানুহৰ সন্মানৰ কাৰণে আমি সংগ্ৰাম কৰি যাম আৰু বিজেপিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰিয়া মিয়া ৰাজনীতি বন্ধ কৰক অসমীয়া গামোচা আজি তেওঁ নিজৰ সমষ্টি হোৱাল কৈছে শিপিনীসকলৰ আজি আজীৱিকা প্ৰায় নাইকিয়া হৈ গৈছে সেইটো বচাবলৈ চেষ্টা কৰক ইণ্ডিয়া এলায়েন্সৰ আমাৰ এটা কেন্দ্ৰীয়ৰ বাবে কোৱাৰ্ডিনেশ্যন কমিটি আছে সেই কোৱাৰ্ডিনেশ্যন কমিটিত আমি গোটেইবোৰ কথা আমি আলোচনা কৰিম ছিটৰ সম্পৰ্ক কিন্তু ইণ্ডিয়া এলায়েন্সৰ দলৰ লগতহে কৰিম দেই কিছুমান দল ইণ্ডিয়া এলায়েন্সৰ বাহিৰত আছে কিন্তু ইণ্ডিয়া এলায়েন্সত সোমাবলৈ বিচাৰিছে আমি কৈছোঁ কি যি দল যি কথাত বিৰোধী কিন্তু কামৰ বিজেপিক সহায় কৰি আছে বিজেপি বি টিম হিচাপে কাম কৰি আছে এইখিনি দলক আমি কেতিয়াও ইণ্ডিয়া এলায়েন্সৰ ভিতৰত আমি সোমাই নলওঁ আৰু সেইকাৰণে আজি আমি দলগাঁৱত আমি এটা ডাঙৰ জনসভা আৰম্ভ কৰিছোঁ আমি যিদৰে আগৰ যুদ্ধত ৰজা ঘৰৰ ওপৰত আক্ৰমণ কৰাৰ আগতে পহৰাবোৰ যি মানে পহৰা দিয়ে সেইখিনি নাইকিয়া কৰিব লাগে সেইকাৰণে আমিও কংগ্ৰেছ দলে বিজেপিৰ দলৰ শিবিৰটো নাইকিয়া কৰিবলৈ এ আই ইউ ডি এফ দলে যে বিজেপিক পহৰা দি আছে এই এ আই ইউ ডি এফ দলটো লাহে লাহে আমি কমাই আছোঁ মোক ক'বলগীয়া কি আছে অসমৰ ফেচবুক চালে অসমৰ মানুহে যি কৈছে যি মানুহ ছ'চিয়েল মিডিয়াত অসমীয়া মানুহবোৰ যি কৈ আছে ময়ো একে কথা হ'ব একে মানুহবোৰে প্ৰশ্ন সুধি আছে থেংক ইউ